এবছৰ মানে হ'ল লাষ্ট ডিসেম্বৰৰ পৰা মই বহুত মানে বেক সাইডে বিষ অনুভৱ কৰিছিলো আৰু বিষটো মানে লাহে লাহে গুটে ভৰিটোতে হৈ গ'ল ওকে আৰু চলা ফুৰা কৰিবলৈ অকমান অসুবিধা হয় বেছি দেৰি খোজ কাঢ়িব নোৱাৰো আৰু বহি থাকিবও নোৱাৰো নাই বিষটো এতিয়া একো অনুভৱই কৰিব পৰা নাই খেঁচা টানা একো নাই ঠিকে আছে সব হেল্ল' হাই ক'ৰ পৰা আহিছে আমাৰ গোলাঘাটৰ পৰা আহিছো ওকে কি নাম আপোনাৰ নয়নমণি হয়কিয়া ঠিক আছে তো আজি আপোনাৰ কে নম্বৰ সেশন ইয়াতে মোৰ ইয়াতে আজি 5 নম্বৰ 5 নম্বৰ তো আপুনি কি বেমাৰ লৈ আহিছিল হেতু অলপ আপুনি জনাব মোৰ প্ৰথমতে আজি মানে বছৰ মানে হ'ল লাষ্ট ডিসেম্বৰৰ পৰা মই বহুত মানে বেক সাইডে বিষ অনুভৱ কৰিছিলো আৰু বিষটো মানে লাহে লাহে গুটে ভৰিটোতে হৈ গ'ল আৰু চলা ফুৰা কৰিবলৈ অকমান অসুবিধা হয় বেছি দেৰি খোজ কাঢ়িব নোৱাৰো আৰু বহি থাকিব বিষটো বেছি হোৱাৰ কাৰণে আপোনাৰ খবৰ পালো তাৰ পৰা আপোনাৰ ওচৰলৈ আহিছো বৰ্তমান মই জিএনএম ট্ৰেনিং কৰি ওলাইছো 3 বছৰ 3.5 বছৰ হৈ গৈছে ওকে ওকে ঠিক আছে এমআরআই আছে আছে ঠিক আছে এমআরআই তো দেখাবো আমি এবাৰ এমআরআই তো আকো চাই লও মই তো চাইছো আপোনালোকক দেখাই দিও আহি যাওক ইয়াতে এইটো ইয়াতে 4 5 and 5s1 দুটা disc bulge and little bit disc herniation in 5s1 মানে সিভিয়ার আছে ইমানো সিভিয়ার নাই আর ইয়ার কারণে আপনার বডি পশ্চারটো অলপ ওয়ান সাইড টিল্ট হৈ গৈছিলে রাইট সো এতিয়া ইমপ্রেশনত কি ওলাইছে হেতু আমি চাই লও ইয়াতে এমআই ইয়াতে চাই লও ইমপ্রেশন loss of lumbar lordosis early desiccation of L4 and L5s1 so মই জিনটো কিলো হেতুৱে প্লাস bulge out asymmetric bulge আছে and S1 or nerve root compression বেছি canal stenosis তো all over problem আছে সো এই প্রবলেম আহিছিলে ইয়াতে আর বর্তমান 5টা সেশন আজি হবো 4টা কমপ্লিট হৈ গল আর 5 নম্বৰ সেশন দিয়া পাছত আমি কথা পাতিম কেনেকুৱা আছে কি আছে এতিয়া আমি কথা না পাতো ঠিক আছে এতিয়া আমি সেশন দিম তাৰ পিছে আমি কথা পাতিম ওকে ঠিক আছে বাইদেউ এটা আমি ধৰিলো স্টার্ট কৰো আমি হয় খুলি লওক এটা জ্যাকেট ওকে Okay. Rota. बस एरिले होल लूज एरि दियक पूरा बस तो कागज जाओ
ৱেট আছে কমিছে ঠিক আছে একো নাই আপুনি অলপ খোজকাঢ়ি পেলাই চাওক কেনেকৈ লাগি আছে এক্সাৰচাইজটো খালি ডেইলি কৰাব বাছ টেনশ্যন ল'ব লাগে হৈ যাব কেনেকুৱা কওক বডিটো পুৰা ফ্ৰী লাগিছে খোজকাঢ়োতে আজি ওকে আৰু পেইন যোনটো লৈ আহিছিলে L4 L5 L5S1 ৰ নাই বিষটো এতিয়া একো অনুভৱই কৰিব পৰা নাই খেঁচা টানা একো নাই ঠিকে আছে সব আগত যেনেকে মেইনলি খোজ কাঢ়িলে কি হৈছিল আপোনাৰ খোজ কাঢ়িলে মই মানুহজনী মানে বিষত বেকা হৈ খোজ কাঢ়িব লগিয়া হয় এনেকে ওকে আৰু খুচি খুচি ধৰে খোজ কাঢ়িলে খুচি কদম কাফত থাইত হিপত কঁকালৰ ওচৰত ঠিক আছে আৰু এতিয়া ফ্ৰী লাগিছে ভাল লাগিছে বিষটো মানে পেইন খেঁচা সব কমিছে কমি গৈছে ওকে গ্ৰেট সো হিটোৱে দেখাব বিচাৰিছো চাওক L5S1 L4 L5 asymmetric bulge out এইটো কন্ডিশন ইয়াতে আমাৰ এতিয়া লগা আছে ইয়াত চাই লওক এনেকুৱা কন্ডিশনত যদি ভাল হ'ব পাৰে জাস্ট দিস ওয়ান 5S1 বহুত বেছি হাৰ্নিয়েটেড আছিলে নাৰ্ভ ডাইৰেক্টলি ইয়াত দেখা গৈ আছে ডাইৰেক্ট বাল্জ হৈছে সো এনেকা কন্ডিশন যদি ভাল হয় তেনেহলে বহুত কন্ডিশন ভাল হ'ব পাৰে ভাল মানে কি এতিয়া কিছুমানে কমেন্ট কৰে এইটো খদাৰ কাৰণে ভাল নহয় টেম্পৰাৰী ভাল কিন্তু এইটো নহয় এইটো ৰং পৃথিৱীত সব বস্তু টেম্পৰাৰী হয় ৰাইট মানুহৰ টেম্পৰাৰী এতিয়া আপুনি ভাল হৈছে ৰাইট আপুনি যদি তো মেইনটেইন কৰিব সদায় ভাল থাকিব আৰু যদি মেইনটেইন নকৰিলে বিকটো আৰম্ভ হ'বই ৰাইট হয় নে বাই চান্স কিবা অসুবিধা হলে তো মই আছোই তো হেইটো মই সবক জনাব বিচাৰিছো যে 100% ভাল হয় ভাল হোৱা বস্তুটো মেইনটেইন ৰাখিব লাগে আজি আপুনি গাড়ী কিনিছে নতুন খদায় নতুন না থাকে আপুনি বনাই ৰাখিলেহে নতুন থাকিব আপুনি বেয়াকে চলাবতো বেয়াই হ'ব ৰাইট ৰাইট সো ট্ৰিটমেন্ট হল মানুহ ভাল হলে হেতুহে আমাক লাগে সো হেতুৱে আপুনি কি অনুভৱ কৰিছে আমাৰ নমস্কাৰ মোৰ নাম নয়নমণি শইকীয়া আৰু মই গোলাঘাটৰ পৰা আহিছো মই ইয়ালে অহাৰ আগত বহুত বিষ অনুভৱ কৰিছিলোঁ ৰাতি শুব নোৱাৰো খোজ কাঢ়িব নোৱাৰো ভালদৰে কলকো যাব নোৱাৰো মই বেকা হৈ যাব লাগে সবে হাঁহেও মোক বাহিৰত মই সকলোকে এটুকে কম যে আপোনালোকে ইউটিউবত বা ফেসবুকত পংকজ গোস্বামী ছাৰৰ পেইন এৱে চেণ্টাৰ সকলোবোৰ ভিডিঅ' তাতে আছে আপোনালোকে চাব ভালদৰে বহুত ধুনীয়াকৈ ট্ৰিটমেন্ট কৰে তেখেত ব্যৱহাৰ পাতিও সকলোৰে বহুত ভাল হয় আৰু মই ইয়ালে আহি ছাৰৰ ট্ৰিটমেন্টৰ পৰা বহুত ভাল পাইছো আৰু ছোৱালীখিনিক মই এটুকে ক'ব বিচাৰো তেওঁলোকে যাতে লাজ কৰি ইয়ালে নহাকে নাথাকে কাৰণ মই আহিহে হেতু অনুভৱ কৰিব পাৰিছো যে মই কিমান ভালদৰে বিষটোৰ পৰা উপশম পাব পাৰিছো আৰু সকলোকে মই এটুৱে কওঁ আপোনালোকে ঘৰত সোমাই থাকি যদি আপোনালোকৰ বিষ হৈছে তেতিয়া হলে ওলাই আহক আৰু ছাৰক এবাৰ লগ কৰক ছাৰৰ চেনেলটো চাব পংকজ গোস্বামী সাবস্ক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'বিলাক আৰু চাব আৰু আপোনাৰ ভিডিঅ'টো শেয়াৰ কৰিব লাগে এটুৱে কৈ আৰু মোৰ ভিডিঅ'টো শেয়াৰ কৰি দিব ওকে আৰু আপোনাৰ আমি যোনটো এতিয়া ক্লিপ যোনটো ললো সো এই ভিডিঅ'টো আমি ইউটিউব ফেসবুক সোশ্যাল মিডিয়া দিও পাৰিম নো প্ৰবলেম আপুনি